আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। আধ্যাত্মিক গুৰু শ্ৰী শ্ৰী ৰবিশংকৰে হাঁহিক শক্তি হিচাপে লৈ জীৱন পথত আগবাঢ়িবলৈ সকলোকে আহ্বান জনাইছে। ক্ৰোধৰ ফলত ব্যক্তিসত্তাৰ মাজত থকা ইতিবাচক চিন্তা চৰ্চা লোপ পাবলৈ আৰম্ভ কৰে বুলি তেওঁ উল্লেখ কৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা মিহিমুখত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত চিন্তন শিবিৰৰ দ্বিতীয় দিনা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু কেইবাগৰাকীও মন্ত্ৰী আমোলৰ উপস্থিতিত তেওঁ প্ৰেৰণাদায়ক ভাষণ আগবঢ়ায়। আধ্যাত্মিক গুৰুগৰাকীয়ে উগ্ৰপন্থী সংগঠনৰ সদস্যসকলক মূলসুঁতিলৈ উভতাই অনাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰা ভূমিকাৰ শলাগ লয়। তেওঁ কয় যে অসমৰ মুখ্যমন্ত্ৰী হৈও শ্ৰীশৰ্মাই উত্তৰ পূৰ্বাঞ্চলৰ আন ৰাজ্যকেইখনৰ সৈতেও আলোচনাৰ জৰিয়তে উগ্ৰপন্থীৰ সংঘাত নিৰাময়ৰ চেষ্টা চলাইছে। হিংসাত্মক সমাজ, ৰোগমুক্ত দেহ, বিভ্ৰান্তিমুক্ত মন আৰু দুখমুক্ত আত্মা প্ৰতিগৰাকী ব্যক্তিৰ জন্মস্বত্ব বুলিও শ্ৰীশ্ৰী ৰবিশংকৰে মন্তব্য কৰে। আন এটা প্ৰসংগত তেওঁ ৰাজ্যখনৰ কৃষি ব্যৱস্থাৰ ব্যাপক উন্নয়নৰ বাবে কেইবাবিধো শস্যৰ খেতি কৰাৰ ওপৰত গুৰুত্ব দিয়ে। তেওঁ কয় যে আলোচনাৰ মাধ্যমেৰে সকলো সমস্যাৰ সমাধান সম্ভৱ হৈ উঠে। দেৰগাঁও আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত নতুনকৈ নিৰ্মাণ কৰা অসম আৰক্ষীৰ সভাকক্ষত অহা 9 আৰু 10 অক্টোবৰত আৰক্ষী অধীক্ষকৰ সন্মিলন আয়োজন কৰা হৈছে। কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে এই সন্মিলন উদ্বোধন কৰিব। কাজিৰঙাত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা চিন্তন সভাত অংশগ্ৰহণ কৰিবলৈ অহা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি নিশা দেৰগাঁৱত উপস্থিত হৈ অসম আৰক্ষীৰ সভাকক্ষ পৰিদৰ্শন কৰে। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আৰক্ষী অধীক্ষকসকলৰ সন্মিলনৰ প্ৰস্তুতিৰ বুজ লোৱাৰ পাছত নিশাই কাজিৰঙালৈ ঘূৰি যায়। সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত মুখ্যমন্ত্ৰী শ্ৰীশৰ্মাই কয় যে দেৰগাঁৱত বৰ্তমান নিৰ্মাণ কাৰ্য চলি থকা অসম পুলিচ একাডেমীৰ প্ৰথম পৰ্যায়ৰ কাম অহা বছৰ আগষ্ট মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব। ৰাজ্যৰ বন বিভাগে এটা খৰ্গযুক্ত গড় সংৰক্ষণৰ ক্ষেত্ৰত বিগত সময়ছোৱাত গুৰুত্বপূৰ্ণ সফলতা লাভ কৰিছে। বনাঞ্চলৰ কাষৰীয়া গাঁওসমূহৰ সামগ্ৰিক উন্নয়ন তথা এনে অঞ্চলৰ বাসিন্দাসকলৰ সৈতে যোগাযোগ আৰু সম্পৰ্ক ৰক্ষাৰ সমান্তৰালভাৱে অত্যাধুনিক প্ৰযুক্তিৰ সহায় লৈ চোৰাং চিকাৰীক বাধা দিয়াৰ ক্ষেত্ৰত উল্লেখনীয় সাফল্য লাভ কৰিব পৰা গৈছে। ৰাজ্য চৰকাৰৰ বন বিভাগৰ গৱেষণা, শিক্ষা আৰু কৰ্ম পৰিকল্পনা শাখাৰ মুখ্য বন সংৰক্ষক ডঃ সোণালী ঘোষে কালি আকাশবাণীৰ সৈতে হোৱা এটা সাক্ষাৎকাৰত এই বিষয়ে জানিবলৈ দিয়ে। তেওঁ কয় যে গড়ৰ খৰ্গৰ চোৰাং বেহাত লিপ্ত অসাধু চক্ৰই অত্যাধুনিক মাৰণাস্ত্ৰকে ধৰি নিত্য নতুন পন্থাৰ আশ্ৰয় লোৱাৰ বিপৰীতে এনে প্ৰত্যাহ্বানৰ মুখামুখি হৈ বন বিভাগেও নাইট ভিজন কেমেৰা, ইনফ্ৰাৰেড, ইলেক্ট্ৰনিক আই আদি প্ৰযুক্তিৰ লগতে এটা শক্তিশালী টাস্ক ফৰ্চ গঠন কৰি গড়ৰ চোৰাং চিকাৰ প্ৰতিহত কৰিবলৈ সমৰ্থ হৈছে। সমগ্ৰ বিশ্বৰ 4,000তকৈও অধিক এটা খৰ্গযুক্ত গড়ৰ 70-75% অসমৰ বনাঞ্চলত থকাৰ তথ্য দাঙি ধৰি তেওঁ লগতে কয় যে মানস ৰাষ্ট্ৰীয় উদ্যানৰ পাছত বুঢ়াচাপৰি, লাওখোৱা, ডিব্ৰু চৈখোৱা আদি অঞ্চলতো এবিধ প্ৰাণীৰ সংস্থাপনৰ বিষয়ে চিন্তা চৰ্চা কৰা হৈছে। আনহাতে হলৌ বান্দৰ, সোণালী বান্দৰ, শিহু, দেওহাঁহ আদি অন্যান্য বিৰল প্ৰজাতিৰ জীৱ জন্তুৰ সংৰক্ষণৰ বাবেও বন বিভাগে গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে বুলি শ্ৰীমতী ঘোষে জানিবলৈ দিয়ে। দেশৰ আন কোনো ৰাজ্যত পৰিকল্পনা কৰাৰ পূৰ্বেই 90ৰ দশকত অসমত নলগাহৰি কৃত্ৰিম বংশবৃদ্ধিৰ পদক্ষেপ গ্ৰহণ কৰাৰ পাছত এই বিষয়টোৱে উল্লেখনীয় সফলতা প্ৰদৰ্শন কৰাৰ প্ৰসংগও তেওঁ কথা প্ৰসংগত উল্লেখ কৰে। পঞ্চম পোষণ মাহ 2022ৰ সৈতে সংগতি ৰাখি শিশু, গৰ্ভৱতী মহিলা, প্ৰসূতি মাতৃৰ পৰিপুষ্টি সাধন সন্দৰ্ভত সজাগতা সৃষ্টিৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ফ্লেগ অফ কৰা পুষ্টিৰথ, মাতৃৰথ আৰু শক্তিৰথ নামৰ বাহনকেইখন আজি তিনিচুকীয়াত উপস্থিত হৈছেহি। তিনিচুকীয়া জিলাৰ আৱৰ্ত ভৱনত জিলাখনৰ সমাজ কল্যাণ বিভাগৰ উদ্যোগত আয়োজিত এক অনুষ্ঠানত বাহনকেইখন ফ্লেগ অফ কৰে জিলা উন্নয়ন আয়ুক্ত নয়নজ্যোতি ভাগৱতীয়ে। পোষণ মাহ উপলক্ষে জিলাখনলৈ অহা এই বাহনকেইখনে তিনিচুকীয়া জিলাৰ বিভিন্ন এলেকা, বিশেষকৈ চাহ বাগিচা অঞ্চলত সজাগতাৰ সৃষ্টি কৰিব বুলি আশা কৰা হৈছে। উত্তৰ পূব সীমান্ত ৰেলৱেয়ে উৎসৱৰ বতৰত যাত্ৰীসকলৰ অতিৰিক্ত ভিৰ নিয়ন্ত্ৰণ কৰাৰ বাবে 3খন পূজা বিশেষ ৰেল চলোৱাৰ সিদ্ধান্ত লৈছে। এখন ৰেল 6টা যাত্ৰাৰ বাবে চলাচল কৰাৰ লগতে 2খন পূজা বিশেষ ৰেলগাড়ী 1টা যাত্ৰাৰ বাবে উভয় দিশত চলিব। এই ৰেলসমূহক ৰখোৱাৰ সময়, বিস্তৃত বিৱৰণ IRCTC ৱেবছাইটৰ লগতে উত্তৰ পূব সীমান্ত ৰেলৱেৰ ছচিয়েল মিডিয়া প্লেটফৰ্মত প্ৰকাশ কৰা হৈছে। ৰাজ্য চৰকাৰৰ পৰ্যটন বিভাগে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰাত কাইলৈ বিশ্ব পৰ্যটন দিৱস 2022 উদযাপন কৰিবলৈ আয়োজন কৰিছে। পৰ্যটনৰ জৰিয়তে ৰাজ্যত ৰাজহ সংগ্ৰহ বৃদ্ধিৰ লগতে এই খণ্ডটোক পুনৰ্জীৱিত কৰি তোলাৰ উদ্দেশ্যে এই দিৱসৰ আয়োজন কৰা হৈছে।
The National Testing Agency, Common University Entrance Test Postgraduate, CUET PG Falafel, as a Bioli, Saribozat Gukona Korise. Ulekjuguze Kendro Bisobidale Homot, Natakutra Hakat, Namhotri Babe, CUET PG Porika, Nusito Korahoi. Dehor Price Hostikon Kendro Bisobidale, Duhesa Bai Stis Borhor, Snatakutra, Patokromat Namhotri Babe, Eber E Porika, Alzon Korahusi. As the answering battery, Imani.